Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ অনুশীলনী 1.3 ৰ কোৱেশ্চন নম্বৰ 3 টো কৰাম। চাইলোৱা কোৱেশ্চনটোৱে কি কৈছে? দেখুৱা যে তলৰ সংখ্যাবোৰ অপৰিমেয়। কোৱেশ্চনে কৈছে এই তিনিটা পাৰ্ট দিয়া আছে, এই তিনিটা পাৰ্ট আমি অপৰিমেয় বুলি দেখুৱাব লাগে। এতিয়া আমি এটা এটাকে কৰো, কৰিলে তোমালোকে বুজিব পাৰিবা আৰু মন দি চাবা তোমালোকে। এতিয়া চোৱা ফাৰ্স্ট পাৰ্টটো কৰাৰ কাৰণে মই 1 ৰ আনসাৰটো লিখি ৰাখিছো 1/√2। এতিয়া 1/√2ক প্ৰথমতে অপৰিমেয় বুলি প্ৰমাণ কৰি দেখুৱাও। এতিয়া আমাক অপৰিমেয় প্ৰমাণ কৰিবলৈ দিছে, আমি ধৰি লও এইটো পৰিমেয় বুলি লিখি লও। ইয়াতে আমি এইটোক ধৰি লও পৰিমেয়, বিৰুদ্ধভাৱে ধৰো বিৰুদ্ধ। এতিয়া চোৱা এইটোক আমি বিৰুদ্ধভাৱে ধৰি লৈছো, এইটোক আমি অপৰিমেয় প্ৰমাণ কৰিব লাগে তো কোৱেশ্চনে কৈ দিছে। তেনেহলে এইটোক আমি বিৰুদ্ধভাৱে ধৰি লৈছো 1/√2 এইটো পৰিমেয় বুলি ধৰি লৈছো। এতিয়া যদি এইটো পৰিমেয় হয়, পৰিমেয় হলে ইয়াতে 1/√2 টো p/q আৰ্হিত হ'ব। এতিয়া p আৰু q ইয়াতে মই লিখি দি আছো। ইয়াতে লিখি দিছো p আৰু q সহমৌলিক আৰু দুয়োটা অখণ্ড সংখ্যা লিখি দিও। এতিয়া চোৱা তোমালোকে p আৰু q যে হৈছে এইটো সহমৌলিক আৰু অখণ্ড সংখ্যা কৈছো। সহমৌলিক মানে কি? সিহঁতৰ 1 ৰ বাহিৰে বেলেগ কোনো উৎপাদক নাই আৰু যত লিখি দিও যত q ≠ 0, q 0 হ'ব নোৱাৰে। আচ্ছা, এতিয়া এইটো হৈছে সহমৌলিকৰ জোৰ, মানে সিহঁতৰ 1 ৰ বাহিৰে বেলেগ কোনো উৎপাদক নাই। আৰু এইটো পৰিমেয় কৈছো সেই কাৰণে এইটো p/q ফৰ্মত হৈছে। পৰিমেয় সংখ্যাবোৰ p/q ফৰ্মত থাকে। এতিয়া আমি এটা কাম কৰো, ক্ৰছ পূৰণ কৰি দিও। q * 1 q হ'ব, এটা কাম কৰো √2 লৈ কৰো, √2 * p √2p লিখি দিও। এইটো লিখি দিও, p আৰু √2 পূৰণ কৰো, √2p আৰু 1 * q q। এতিয়া মই √2 এটা সাইডত ৰাখো, √2 ৰাখিছো, সেই সাইডত q অলৰেডি আছে, তেনেহলে p টো পূৰণ হৈ আছে, সেই সাইডত গলে এইটো p টো হৰণ হ'ব। এতিয়া চোৱা এটা সাইডত হৈছে √2, আনটো সাইডত হৈছে p/q। এতিয়া p/q টো অখণ্ড সংখ্যা আৰু সহমৌলিক জোৰ, সিহঁত পৰিমেয় সংখ্যা, কিন্তু √2 যে পৰিমেয় সংখ্যা এইটো সঁচা নেকি? কাৰণ এইটো মিছা। মৌলিক সংখ্যাবোৰ আন্ডাৰৰুটত থাকিলে পৰিমেয় নহয়, অপৰিমেয় বুলি হয়। এইটো আমাক আগতে প্ৰমাণিত। √2 √5 এনেকুৱা থাকিলে তোমালোকে ভাবিবা এইটো অলৰেডি প্ৰমাণিত যে অপৰিমেয়। তেনেহলে চোৱা p/q হৈছে পৰিমেয় আৰু ইকুৱেলত আছে √2 অপৰিমেয় সংখ্যা। তেনেহলে এইটো সঁচা হ'ল নেকি? গতিকে আমি লিখি দিব পাৰিম যে যেহেতু p/q অখণ্ড সংখ্যা, অখণ্ড, গতিকে q/p হৈছে কি? পৰিমেয়। কিন্তু ইয়াৰ ইকুৱেলত কি আছে? ইয়াৰ ইকুৱেলত √2 আছে। এতিয়া √2 পৰিমেয়, ইয়াতে লিখি দিও কিন্তু ইয়াৰ ইকুৱেলত আছে √2, কিন্তু ইয়াতে লিখি দিও √2 যে পৰিমেয়, ইয়ে কি কৰে? সত্যতাৰ বিৰোধ কৰে, সত্যতাৰ বিৰোধ কৰে। লিখি দিছো ইয়ে সত্যতাৰ বিৰোধ কৰে। এই বিৰুদ্ধ ফলৰ কাৰণ হল আমাৰ ভুল ধাৰ্য, মানে ইয়াতে আমি 1/√2ক যে পৰিমেয় ধৰিছো, এইটো আমাৰ ভুল ধৰাৰ কাৰণে এইটো আমাৰ প্ৰবলেমটো হৈছে। সেই কাৰণে আমি লিখি দিম যে এতেকে 1/√2 অপৰিমেয়। ইয়াতে চোৱা অংকটো সমাপ্ত হৈছে। এতিয়া সেকেন্ড পাৰ্টটো চোৱা, মই ইয়াতে আনসাৰটো লিখিছো। সেকেন্ড পাৰ্ট হৈছে 7√5 আৰু এইটোক আমি পৰিমেয় প্ৰমাণ কৰিব লাগে। গতিকে এইটোকো আমি আকৌ ধৰি লও বিৰুদ্ধভাৱে যে এইটো অপৰিমেয় প্ৰমাণ কৰিব লাগে। বিৰুদ্ধভাৱে আমি ধৰি লম এইটোক পৰিমেয় বুলি। ইয়াতে লিখি দিও বিৰুদ্ধভাৱে ধৰো যে বিৰুদ্ধভাৱে ধৰো 7√5 পৰিমেয়।
এতিয়া চোৱা 7√5ক আমি পৰিমেয় ধৰিছোঁ এতিয়া যদি 7√5 পৰিমেয় হয় তেনেহ'লে এইটো হ'ব 7√5টো হ'ব p ডিভাইডেড বাই কিউ আৰ্হিৰ ইকুৱেল কাৰণ সকলোবোৰ পৰিমেয় সংখ্যা p বাই কিউ আৰ্হিত হয় ইয়াতে p আৰু q হৈছে দুটা অখণ্ড সংখ্যা ইয়াতে লিখি দিওঁ p আৰু দুটা সংখ্যা য'ত q নট ইকুৱেল 0 q 0 হ'ব নোৱাৰে এতিয়া আমি এইটোক √5টোক এক্সাইট কৰোঁ এতিয়া মই যদি √5ক ইয়াতে ৰাখি দিওঁ √5ৰ লগতে 7 আছে 7টো গৈ p বাই কিউ আছে তো কিউৰ লগতে গৈ 7টো পূৰণ হৈ যাব 7 কিউ হৈ যাব কাৰণ ইয়াতে পূৰণ হৈ আছিল হৰণ হ'ব মানে তলতে যাব এতিয়া √5 ইকুৱেল p বাই 7 কিউ এতিয়া যেহেতু p আৰু q দুটা অখণ্ড সংখ্যা গতিকে p বাই 7 কিউ এইটো এটা মৌলিক সংখ্যা পৰিমেয় সংখ্যা কিন্তু √5 ইয়াৰ ইকুৱেলত √5 আছে এইটো পৰিমেয় হ'লে এইটো পৰিমেয় হ'ব লাগিব বাট √5 যে পৰিমেয় এইটো কি সত্যতা দেখুৱাই আছে নেকি এইটো সত্যতাৰ বিৰোধ কৰি আছে কাৰণ √5টো পৰিমেয় নহয় এইটো আমাৰ অলৰেডি প্ৰমাণিত মনে মনে ভাবি ল'বা যে √5টো অপৰিমেয় তেনেহ'লে ইয়াৰ ইকুৱেলত পৰিমেয় আছে আৰু সি নিজে অপৰিমেয় তেনেহ'লে এনেকুৱা হ'ব নোৱাৰে ইয়াৰ কাৰণ হৈছে আমি 7√5ক পৰিমেয় ধৰা এই ধৰাটো আমাৰ ভুল হৈছে সেইকাৰণে আমি ইয়াতে লিখি দিওঁ যে যিহেতু p, q অখণ্ড গতিকে আমি পাওঁ এইখিনি p ডিভাইডেড বাই 7q পৰিমেয় কিন্তু ইয়াৰ ইকুৱেলত আছে √5 কিন্তু এইটো পৰিমেয় হ'লে এইটো পৰিমেয় হ'ব কিন্তু √5 এনেতো বহিছে ইয়াতে ইয়াৰ ইকুৱেলত পৰিমেয়ৰ ইকুৱেলত বহিছে হিচাপেতো পৰিমেয় কিন্তু √5 যে পৰিমেয় এইটোতো সত্যতাৰ বিৰোধ কৰি আছে কাৰণ ই অপৰিমেয় ইয়াতে লিখি দিওঁ কিন্তু √5 যে পৰিমেয় ইয়ে সত্যতাৰ বিৰোধ কৰে চোৱা এইটোৱে সত্যতাৰ বিৰোধ কৰিছে √5 যে পৰিমেয় কৈছোঁ এইটো সত্যতাৰ বিৰোধ কৰি আছে মানে ভুল কৈ আছোঁ গতিকে এতেকে আমি প্ৰমাণিত হ'লোঁ যে এতেকে 7√5 অপৰিমেয় এইটো আমি প্ৰমাণিত হৈছোঁ কাৰণ √5ক মই 7√5ক পৰিমেয় ধৰিলে ইয়ে এনেকুৱা প্ৰব্লেম হৈ আছে এনেকুৱা প্ৰব্লেম হৈ পেলাই √5টো পৰিমেয় প্ৰমাণিত হৈ আছে আৰু পৰিমেয় প্ৰমাণিত হ'লে ইয়ে সত্যতাৰ বিৰোধ কৰি আছে কাৰণ একজেক্টলি √5টো অপৰিমেয় সেইকাৰণে 7√5টো অপৰিমেয় বুলি প্ৰমাণ হৈছে এতিয়া 3 নম্বৰৰ থাৰ্ড পাৰ্টটো চোৱা ইয়াতে দিয়া আছে 6 + √2 এইটোক আমি অপৰিমেয় বুলি প্ৰমাণ কৰিব লাগে তেনেহ'লে এইটো আগৰ নিচিনা কৰিম এইটোক বিৰুদ্ধভাৱে আমি পৰিমেয় বুলি ধৰি ল'ম বিৰুদ্ধভাৱে পৰিমেয় বুলি ধৰি তাৰপিছত আগৰটো যেনেকুৱা কৰিছোঁ ঠিক তেনেকুৱা কৰি ল'ম আশা কৰোঁ এতিয়া চোৱা ইয়াতে ধৰি লৈছোঁ বিৰুদ্ধভাৱে ধৰোঁ 6 + √2 পৰিমেয় এইটোক বিৰুদ্ধভাৱে পৰিমেয় বুলি ধৰি লৈছোঁ কাৰণ এইটোক আমি অপৰিমেয় প্ৰমাণ কৰিব লাগে গতিকে আমি এইটোক বিৰুদ্ধভাৱে পৰিমেয় ধৰি লৈছোঁ ওলোটাভাৱে এতিয়া যদি এইটো পৰিমেয় হয় 6 + √2 যদি পৰিমেয় হয় এইটো কি আৰ্হিত হ'ব p বাই কিউ আৰ্হিৰ ইকুৱেল হ'ব য'ত p আৰু q ইয়াতে লিখি দিওঁ য'ত p আৰু q দুটা অখণ্ড সংখ্যা এতিয়া ইয়াতে আগৰ দৰে লিখি লৈছোঁ যে p আৰু q দুটা অখণ্ড সংখ্যা আৰু q নট ইকুৱেল 0 q 0 নহয় এতিয়া আমি এইটোক কি কৰিম ক্ৰছ পূৰণ কৰি দিওঁ ক্ৰছ পূৰণ কৰাৰ আগতে +√6টোক মই সেই চাইডত লৈ যাওঁ √2টো ৰাখোঁ কাৰণ আমাৰ এটা চাইডতে ৰুট থকা সংখ্যাটো ৰাখিব লাগে আৰু ইফালে আছে p বাই কিউ আৰু +6টো সেই চাইডত গ'লে -6 হৈ যাব এতিয়া সেই চাইডত মই এলচিএম লৈ লওঁ √2 ৰাখোঁ আৰু কিউ আৰু 1ৰ এলচিএম কিউ হ'ব কিউত একবাৰ তেনেহ'লে p1 যে p হ'ব -1 কিউত কিউবাৰ তাতে গৈ পেলাই কিউ 6ত পূৰণ হ'লে 6 কিউ হৈ যাব এইটো এনেকুৱা হ'ব আৰু ইকুৱেলৰ এটা চাইডত √2 থাকিব এতিয়া চোৱা p আৰু q অখণ্ড সংখ্যা গতিকে এইখিনি পৰিমেয় কিন্তু ইয়াৰ ইকুৱেলত √2 আছে এইটোতো পৰিমেয় হ'ব লাগিব
বাট এইটো পৰিমেয় নহয়, এইটো ৰুট টুটো অপৰিমেয়। এতিয়া এইটো ভুল হৈ আছে কাৰণ এটা সাইডত পৰিমেয় আনটো সাইডত অপৰিমেয়। এই ভুলটো হোৱাৰ কাৰণ কি, আমি যে 6 প্লাছ ৰুটটোক পৰিমেয় লৈছোঁ সেইকাৰণে। গতিকে এইটো অপৰিমেয়, এইটো আমি লিখি দিম আগৰ নিচিনাই লিখি দিওঁ, যিহেতু পি কিউ অখণ্ড তেন্তে পি মাইনাছ 6q বাই কিউ পৰিমেয়। চোৱা, পি আৰু কিউ অখণ্ড, গতিকে এইখিনি পৰিমেয় হ'ব। কিন্তু চোৱা, এই সাইড পৰিমেয় হ'লে ইকুৱেল আছে যেতিয়া ইকুৱেল অপজিট সাইডতো পৰিমেয় হ'ব লাগিব, তেতিয়া ইকুৱেল হ'ব। কিন্তু ৰুট টু যে পৰিমেয়, ইয়ে সত্যতাৰ বিৰোধ কৰি আছে। এতিয়া চোৱা, ৰুট টু এইটো পৰিমেয় হৈছে, গতিকে ইয়াৰ ইকুৱেলত ৰুট টু আছে, ৰুট টু পৰিমেয় হ'ব লাগে। কিন্তু ৰুট টু যে পৰিমেয়, ইয়ে সত্যতাৰ বিৰোধ কৰি আছে কাৰণ ৰুট টু অপৰিমেয়। গতিকে আমি এই যে পৰিমেয় ধৰিছিলোঁ এইটো ভুল ধৰিছোঁ, এইটো অপৰিমেয়। ইয়াতে লিখি দিওঁ, এতেকে 6 প্লাছ ৰুট টুটো অপৰিমেয়। চোৱা, ইয়াতে আনচাৰটো সমাপ্ত হৈছে। আশা কৰোঁ তোমালোকে ভালদৰে বুজিব পাৰিছা, আৰু বুজাত কোনো অসুবিধা হ'লে মোক কমেণ্টত জনাবা। ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰি ল'বা, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। থেংক ইউ।